নগাঁও জিলাৰ কামপুৰ বকুলগুৰিত কপিলী নদীৰ খহনীয়াই লৈছে ভয়ংকৰ কালৰূপ। যিকোনো মুহূৰ্ততে কপিলীৰ বুকুত জাহ চাব পাৰে কামপুৰ আৰু পশ্চিম কাৰ্বি আংলং জিলা সংযোগী গড়কাপ্তানি পথ। চাওক এই দৃশ্য, এয়া হৈছে কামপুৰ পশ্চিম কাৰ্বি আংলং জিলা সংযোগী গড়কাপ্তানি পথ। এই পথছোৱা বৰ্তমান কপিলীৰ খহনীয়াৰ কবলত, চপৰা চপৰে খহিছে পথছোৱা। যিকোনো মুহূৰ্ততে সম্পূৰ্ণ পথছোৱা কপিলী বুকুত জাহ যোৱাৰ পূৰ্ণ সম্ভাৱনা আহি পৰিছে। ইতিমধ্যে পথটোৰে যান বাহনৰ চলাচল বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা বন্ধ কৰি দিয়া হৈছে যদিও বিকল্প পথ নথকাৰ বাবেই একাংশ লোকে বিপদজনকভাৱে এই পথেৰে যান বাহন চলাই থাকিব লগা হৈছে। এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ বকুলগুৰি অঞ্চলত। এই পথটো কপিলীৰ খহনীয়াৰ ফলত ছিঙি গ'লে কপিলীৰ গতিপথে সলনি হৈ যাব পাৰে, যাৰ ফলত ৰহা সমষ্টিৰ গৰুবাট আৰু জৰাবাৰী মৌজাৰ জনসাধাৰণৰ বাবে নতুন সমস্যাৰ সৃষ্টি হ'ব। এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষক সময় থাকোঁতে স্থায়ী ফলপ্ৰসূ ব্যৱস্থা গ্ৰহণ কৰিবলৈ স্থানীয় ৰাইজে তীব্ৰ দাবী জনাইছে। আমি বহুতখিনি থৈ পেলাই এতিয়া মাত্ৰ এটা সমস্যা আমি লৈছোঁ, সমস্যাটো হ'ল আমাৰ এই ৰাস্তাখন, যি কপিলী যি গড়া খহনীয়া আপোনালোকে চাব পাৰে। আৰু ইয়াৰ মাজতে মই আৰু এটা কথা আপোনালোকক কৈ দিব বিচাৰিছোঁ, আমি এটা ইনফৰ্মেশ্যন পাইছোঁ যে কপিলীয়ে বান এৰিব পাৰে। যদি কপিলীয়ে বান এৰে আপোনালোকে চাব পাৰে যে ইয়াত কিমানখিনি ক্ষতি হ'ব আৰু এই ক্ষতিখিনি কিমানখিনি ক্ষতি হ'ব আপোনালোকে চাব পাৰে। যদি কপিলীয়ে বান এৰে কিমানখিনি ক্ষতি হ'ব আৰু ইয়াৰ ক্ষতিটো দূৰৰ কথা, আমাৰ এই অঞ্চলখিনি জলত প্লাৱিত হৈ যাব। মুখ্যমন্ত্ৰী ছাৰলৈ অনুৰোধ জনাইছোঁ যাতে আমাৰ বকুলগুৰি যি যিখন গড়া খহনীয়া এইখন যিভাৱে ৰোধ কৰিছে, আকৌ বানপানী আহিলে আমাৰ গোটেই গাঁওখন আৰু ৰাস্তাটো একদম ছিঙি লৈ যাব। এতিয়া বৰ্তমান ৰাস্তা মানুহ খোজকাঢ়ি যাব নোৱাৰা হৈছে। আমাৰ ছাত্ৰ ছাত্ৰীসকল কামপুৰ কলেজত, যমুনামুখ কলেজত, হোজাই কলেজত যাব লগা হয়। এতিয়া বৰ্তমান এই কলেজত ছাত্ৰ ছাত্ৰীবিলাক যোৱা অহা যোৱাবিলাক মানুহ বজাৰত, যমুনা বজাৰত যাব লাগে, এইবিলাক একদম বিচ্ছিন্ন হৈ আছে। আমাৰ এইটো ৰাস্তা একদম কাৰ্বি আংলং কচুৱা আদি কৰি একদম গোটেই একদম কামপুৰলৈকে এইটো ৰাস্তাৰ যোগাযোগ এতিয়া বৰ্তমানে বিচ্ছিন্ন হৈ আছে। ৰাইজ খোজকাঢ়ি যাব নোৱাৰা হৈছে। আমাৰ ডেলিভাৰী কেছ বা ৰোগী লৈ আমাৰ নগাঁৱত যাব লাগে, কামপুৰত যাব লাগে, এইবিলাক বিচ্ছিন্ন হৈ আছে। আমি যে প্ৰাকৃতিক যি দুৰ্যোগক ভুগি আছোঁ, সেইকাৰণে আমি অনুৰোধ জনাইছোঁ আমাৰ ডি চি মহোদয়, নগাঁও ডি চি মহোদয় ছাৰকো অনুৰোধ জনাই আছোঁ যাতে তৎকালীনভাৱে আপোনালোকে এইটো আমাৰ যিকোনো যি বিভাগ আছে, গতিকে আমাৰ এইটো আমাৰ লাগে সোনকালে আহি পেলাই আমাৰ এইটো চাওক আৰু আমাৰ এইটো পাত্ৰ বেটা দিব লাগে, 1.5 কিলোমিটাৰ ধৰিব লাগে। কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞাৰ ৰিপৰ্ট, AWN24 নিউজ। প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় বাণিজ্য মেলা দেৰগাঁও কোৰালগুৰিত। ইউনাইটেড বেংকৰ কাষত 25 জুলাইৰ পৰা 7 আগষ্টলৈকে থাকিব এই ৰাষ্ট্ৰীয় বাণিজ্য মেলা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিপণীসমূহে অংশগ্ৰহণ কৰিব এই মেলাত। পলাশবাৰী এৰী কাপোৰ, ধেমাজিৰ মুগাৰ মেখেলা চাদৰ, অসমীয়া গহনা, আয়ুৰ্বেদিকৰ বিপণীও আছে এই মেলাত। মাত্ৰ 12 দিনৰ বাবেহে উপলব্ধ থাকিব কোৰালগুৰিত এই মেলা।